পূজা বুলি সকলোৱে পাৰ্লাৰ গৈছে, স্কিন কেয়াৰ কৰিছে, হেয়াৰ কেয়াৰ কৰিছে। মইতো যোৱা নাই, গতিকে ভাবিলোঁ আজি ঘৰতে কিবা এটা কৰোঁ। এইফালে চাউল কেইটামান তিয়াই ৰাখিলোঁ আৰু লৈছোঁ মিক্সি বাতি এটাতে ভাত। ভাত আমাৰ চুলিৰ কাৰণে যথেষ্ট ভাল হয়। যদি ব্যৱহাৰ কৰি পোৱা নাই আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। চাউল ধোৱা পানীখিনি ভাততে দিম আৰু অলপমান ৰাখি দিম। আৰু মই ইয়াতে নাৰিকল তেল এক চামুচ আৰু লগতে ভিটামিন ই কেপচুল দুটা ব্যৱহাৰ কৰিছিলোঁ, দেখুৱাব নহ'লে। আপোনালোকে ইয়াত দৈও ব্যৱহাৰ কৰিব পাৰে, মোৰ ওচৰত নাছিল বাবে মই নকৰিলোঁ। এটা কণ্ডিচনাৰ টেক্সচাৰত এইখিনি বনাই ল'লোঁ, তাৰপিছতে চুলিখিনি নিজৰ সুবিধামতে ছেকশ্যনিং কৰি ল'লোঁ। আপোনালোকে যেনেকৈ সুবিধা পায় তেনেকৈ লগাব পাৰে। আৰু যিখিনি ৰৈ গ'ল সেইখিনি মই স্কিনত এপ্লাই কৰি দিলোঁ মুখতে। আৰু শ্বেম্পু মই ষ্টিক্সাৰ ব্যৱহাৰ কৰোঁ, আপোনালোকে যি শ্বেম্পু লয় তাকেই লৈ ল'ব। আৰু ষ্টিক্সৰে মাস্কো ব্যৱহাৰ কৰোঁ, কিন্তু আজি ব্যৱহাৰ নকৰোঁ কাৰণ মই অলৰেডি ভাতৰ মাস্কটো লগাইছে। আৰু যিটো শ্বেম্পু লয় সেইটো ল'ব, লৈ পিনি চাউল ধোৱা পানীখিনি যে থৈ দিছোঁ তাতে দি ল'ব। আপোনালোকে যদি ভাতৰ মাস্কটো ব্যৱহাৰ নকৰে তেতিয়াহ'লে চাউল ধোৱা পানীত আপোনালোকে শ্বেম্পু দি পিনিও ধুই চাব পাৰে, তেতিয়াও ভাল ৰিজাল্ট এটাই পাব। আৰু যেতিয়া আপোনালোকে মাস্কটো ব্যৱহাৰ নকৰে তেতিয়া আপোনালোকে কণ্ডিচনাৰ বা বেলেগ হেয়াৰ মাস্ক ইউজ কৰিব পাৰিব।